নমস্কাৰ প্ৰিয়দৰ্শকসকলোকে স্বাগতম জনাইছোঁ মই পাৰ্থ বৰা প্ৰিয়দৰ্শক কেৰেলাৰ ৰাজনীতিৰ এটা খবৰ আৰু খবৰটোৰ লগত জড়িত হৈ আছে কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধী কেৰেলাৰ বামপন্থী বামপন্থী দলৰ সমৰ্থক এজন প্ৰাৰ্থীয়ে প্ৰাৰ্থীজন হৈছে নিলোম্বৰৰ এম এল এ নিলোম্বৰ নামৰ সমষ্টিটোৰ এম এল এ তেওঁৰ নাম হৈছে পি ভি আনোৱাৰ তেওঁ এটা গুৰুতৰ অভিযোগ উখাপন কৰিছে ৰাহুল গান্ধীৰ বিৰুদ্ধে কেৰেলাত যদিওবা ভাৰতবৰ্ষৰ আন প্ৰান্তত বামপন্থী দলসমূহে কংগ্ৰেছৰ সৈতে মিলি নিৰ্বাচনত অৱতীৰ্ণ হৈছে কিন্তু কেৰালাত যিহেতু কংগ্ৰেছ আৰু বামপন্থী দলসমূহৰ দলসমূহে প্ৰতিদ্বন্দ্বিতা কৰে নিৰ্বাচনত কাৰণ বিজেপিৰ যিহেতু শক্তিশালী ৰূপত কেৰালাত আত্মপ্ৰকাশ হোৱা নাই তেনেস্থলত কেৰালাত মূল দলকেইটা হৈছে কংগ্ৰেছ আৰু চি পি আই এম কংগ্ৰেছৰ নেতৃত্বাধীন মিত্ৰজোঁটটো হৈছে ইউ ডি এফ ইউনাইটেড ডেম'ক্ৰেটিক ফ্ৰণ্ট আৰু চি পি এমৰ নেতৃত্বাধীন মিত্ৰজোঁটটো হৈছে এল ডি এফ লেফ্ট ডেম'ক্ৰেটিক ফ্ৰণ্ট আৰু বৰ্তমান কেৰালাত লেফ্ট এল ডি এফৰ চৰকাৰ আৰু এল ডি এফ সমৰ্থিত প্ৰাৰ্থী নিলুম্বৰৰ এম এল এ পি ভি আনোৱাৰৰ গুৰুতৰ অভিযোগটো হৈছে ৰাহুল গান্ধীৰ ৰাহুল গান্ধীৰ গুৰুত তেওঁৰ দাবীটো হৈছে ৰাহুল গান্ধীৰ ডি এন এ পৰীক্ষা কৰিব লাগে এখন নিৰ্বাচনী সভাত ৰাহুল গান্ধীক সমালোচনাৰে থকা সৰকা কৰিছে এইজন বামপন্থী সমৰ্থিত ৰাজনৈতিক নেতাই তেওঁ কৈছে ৰাহুল গান্ধীয়ে গান্ধী উপাধিটো ব্যৱহাৰ কৰাৰ কোনো অধিকাৰ নাই ৰাহুলে গান্ধী উপ উপাধিটো ব্যৱহাৰ কৰাৰ কোনো অধিকাৰ নাই এই কথা কৈছে বামপন্থী সমৰ্থিত এজন কেৰেলাৰ নেতাই আৰু ৰাহুল গান্ধীয়ে যিহেতু ৰাহুল গান্ধী যিহেতু কেৰেলাৰ সাংসদ আৰু এইবাৰো তেওঁ কেৰালাৰ ৱেনাৰ্ড সমষ্টিৰ পৰা কংগ্ৰেছ দলৰ হৈ নিৰ্বাচনত অৱতীৰ্ণ হ'ব আৰু সেইবাবেই যিহেতু মূল বিৰোধী দল কেৰেলাত কংগ্ৰেছৰ মূল বিৰোধী দল বাম দলসমূহ গতিকে বামপন্থী সমৰ্থিত এইজন নেতাই ৰাহুল গান্ধীক সমালোচনা কৰিছে তেওঁ লগতে কৈছে ৰাহুল গান্ধী প্ৰথম শ্ৰেণীৰ নহয় দ্বিতীয় শ্ৰেণীৰ নহয় তৃতীয় শ্ৰেণীৰ নহয় চতুৰ্থ শ্ৰেণীৰ ফৰ্থ গ্ৰেড চিটিজেন ফৰ্থ ক্লাছ চিটিজেন অৰ্থাৎ থকা সৰকা কৰিছে সমালোচনাৰে ৰাহুল গান্ধী প্ৰথম শ্ৰেণীৰ নহয় দ্বিতীয় শ্ৰেণীৰ নহয় তৃতীয় শ্ৰেণীৰ নহয় চতুৰ্থ শ্ৰেণীৰ নাগৰিক বুলি সেইজন ব্যক্তিয়ে কৈছে আৰু তেওঁ লগতে কৈছে তেনে এজন ব্যক্তিক তেওঁ সন্দিহান তেনে এজন ব্যক্তি কেনেকৈ নেহেৰুৰ পৰিয়ালত জন্ম হ'ল আৰু সেইকাৰণে তেওঁ দাবী উখাপন কৰিছে ৰাহুল গান্ধীৰ ডি এন এ পৰীক্ষা হওক এই নেতাজনৰ বামপন্থী বামপন্থী দলসমূহৰ সমৰ্থিত এই নেতাজনৰ এই বক্তব্য কিন্তু সহজভাৱে লোৱা নাই কংগ্ৰেছে কংগ্ৰেছ কেৰেলা কংগ্ৰেছৰ এক্সিকিউটিভ প্ৰেছিডেণ্ট কাৰ্যকৰী সভাপতি এম এম হাছানে ইতিমধ্যে কেৰেলাৰ চিফ ইলেকশ্যন অফিচাৰক এই সন্দৰ্ভত অভিযোগ দাখিল কৰিছে চিফ ইলেকশ্যন চিফ ইলেকশ্যন অফিচাৰৰ সন্মুখত অভিযোগ দাখিল কৰিছে অভিযোগ গৈছে চীফ ইলেকশ্যন অফিচাৰ কেৰেলাৰ মুখ্য নিৰ্বাচনী বিষয়াই কি সিদ্ধান্ত গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব যিহেতু ৰাহুল গান্ধীৰ ডি এন এৰ প্ৰসংগটো ওলাইছে ৰাহুল গান্ধীৰ বংশৰ বা বংশক্ৰমৰ এক বিশ্লেষণ আমি আগবঢ়াব বিচাৰিছোঁ বিগত সময়তো সেই বিশ্লেষণ আমি আগবঢ়াইছোঁ কেনেকৈ ৰাহুল গান্ধী হ'ল ৰাহুল গান্ধী ইন্দিৰা গান্ধীৰ নাতি ৰাজীৱ গান্ধীৰ পুত্ৰ পিতৃ ৰাজীৱ গান্ধীৰ পৰা তেওঁক সেই উপাধিটো গ্ৰহণ কৰিছে কিন্তু আমি যদি আৰু কিছু বছৰ আজিৰ পৰা প্ৰায় নব্বৈ বছৰ পিছুৱাই যাওঁ ত্ৰিছৰ ত্ৰিছশৰ দশকলৈ যাওঁ বিশ বা বিশ্ব বিংশ শতিকাৰ তৃতীয়টোক দ্বিতীয়টো আৰু তৃতীয়টো দশকলৈ যদি আমি যাওঁ আমি ফিৰোজ গান্ধীৰ কথা পাতিব লাগিব ফিৰোজ গান্ধী অৰ্থাৎ ৰাজীৱ গান্ধীৰ পিতৃ ফিৰোজ গান্ধীৰ কথা পাতিব লাগিব অৰ্থাৎ ৰাহুল গান্ধীৰ ককাককৰ কথা পাতিব লাগিব ফিৰোজ গান্ধী হৈছে এজন পাৰ্চী যুৱক তেওঁৰ ফিৰোজ গান্ধীৰ পূৰ্বপুৰুষে গুজৰাটৰ পৰা মুম্বাইলৈ স্থানান্তৰ হৈছিল ফিৰোজ গান্ধীৰ পূৰ্বপুৰুষে গান্ধী উপাধিটো অন্য ধৰণে লিখিছিল যি এইচ এ এন ডি ৱাই বুলি লিখিছিলে ঘেন্দি বুলি লিখিছিলে ফিৰোজ গান্ধীৰ পিতৃয়ে ঘেন্দি ঘেন্দিৰ সলনি গান্ধী লিখিবলৈ ল'লে জি এ এন ডি এইচ ৱাই আৰু ফিৰোজ গান্ধীয়ে শেষৰ ৱাইটো সলনি কৰি আই কৰি মহাত্মা গান্ধীয়ে যি ধৰণে লিখে সেইধৰণে লিখিবলৈ আৰম্ভ কৰিলে জি এ এন ডি এইচ আই এতিয়া মুম্বাইৰ পৰা মুম্বাইত ফিৰোজ গান্ধীৰ পূৰ্বপুৰুষ গুজৰাটৰ পৰা মুম্বাইলৈ স্থানান্তৰ হৈছিলে অৰ্থাৎ ৰাহুল গান্ধীৰ ককাককৰ কথা মই কৈ আছোঁ ককাওক ফিৰোজ গান্ধীৰ পূৰ্বপুৰুষ গুজৰাটৰ পৰা মুম্বাইলৈ স্থানান্তৰ হৈছিল ফিৰোজ গান্ধীৰ জন্ম মুম্বাইত মুম্বাইত পাৰ্চী সম্প্ৰদায়ৰ লোকসকলৰ বসতিস্থল সেই সময়ত মুম্বাইতে অধিক সংখ্যক পাৰ্চী সম্প্ৰদায়ৰ লোকসকলে বসবাস কৰিছিল পাৰ্চী সম্প্ৰদায়ৰ লোকসকলৰ ধৰ্মটো হৈছে জোৰাষ্ট্ৰাজ যিধৰণে ইছলাম ধৰ্ম বা খ্ৰীষ্টিয়ান ধৰ্ম আব্ৰাহাম এক ধৰ্ম এব্ৰাহামিক ৰিলিজন অনুৰূপ ধৰণে জোৰাষ্ট্ৰাছো এটা আব্ৰাহামিক ধৰ্ম উৎপত্তিস্থল প্ৰায় একেই এই তিনিওটা ধৰ্মৰে এব্ৰাহামিক ধৰ্ম বুলি কোৱা হয় আব্ৰাহামৰ পৰা এই ধৰ্মৰ কেতিয়াৰ উৎপত্তি সেই বিষয়লৈ নাযাওঁ ফিৰোজ গান্ধীৰ মাতৃ পিতৃৰ বিয়োগ বিয়োগৰ পিছত ফিৰোজ গান্ধীৰ মাতৃয়ে ফিৰোজ গান্ধীক হস্তান্তৰ কৰিলে মাতৃৰ ভগ্নীলৈ অৰ্থাৎ মাতৃৰ ভগ্নীক ভগ্নী অৰ্থাৎ ফিৰোজ গান্ধীৰ মাহীয়েকে ফিৰোজ গান্ধীক এলাহাবাদলৈ লৈ আহিল কাৰণ ফিৰোজ গান্ধীৰ মাহীয়েক তেতিয়া এলাহাবাদত চিকিৎসক হিচাপে কৰ্মৰত হৈ আছিল এখন হস্পিটেলত আৰু সেই সূত্ৰেই বাল্যকালতে ফিৰোজ গান্ধী আহি পালেহি এলাহাবাদ এলাহাবাদত ফিৰোজ গান্ধীৰ স্কুলীয়া আৰু কলা কলেজীয়া শিক্ষা স্কুলীয়া শিক্ষা আৰম্ভ হ'ল সমাপ্ত হ'ল কলেজীয়া শিক্ষাও সান কৰিলে ফিৰোজ গান্ধী এলাহাবাদত এতিয়া প্ৰশ্ন হয় সেইজন ফিৰোজ গান্ধী পাৰ্চী ফিৰোজ গান্ধী কেনেকৈ নেহৰুৰ জৱাহৰলাল নেহৰুৰ পৰিয়ালৰ ঘনিষ্ঠ হ'ল এলাহবাদত জৱাহৰলাল নেহেৰুৰ ঘৰ আনন্দ ভৱন আৰু জৱাহৰলাল নেহৰুৰ পত্নী কমলা নেহৰু কমলা নেহেৰু জৱাহলাল নেহৰু সকলোৱে জ্বাধীনতা আন্দোলন জঁপিয়াই পৰিছিল কেনেকৈ ফিৰোজ গান্ধী ঘনিষ্ঠ হ'ল ফিৰোজ গান্ধী নেহৰু পৰিয়ালৰ ঘনিষ্ঠ হ'ল কমলা নেহেৰুৰ যোগেদি অৰ্থাৎ গান জৱাহৰলাল নেহৰুৰ পত্নীৰ যোগেদি ফিৰোজ গান্ধী নেহৰু পৰিয়ালৰ ঘনিষ্ঠ হ'লী আৰু এটা কাহিনী আছে ত্ৰিছৰ দশকত যেতিয়া স্বাধীনতা আন্দোলন চলি আছিল এবাৰ কমলা নেহৰু পিকেটিং কৰিবলৈ ওলাই আহিছিল ঘৰৰ পৰা ঘৰৰ পৰা কিছুদূৰ যোৱা মাত্ৰকে প্ৰচণ্ড গৰমৰ ফলত তেওঁ ঢলি পৰিল আৰু কিছু দূৰতে ৰখি আছিল ফিৰোজ গান্ধী তেওঁ কংগ্ৰেছৰ সেই স্বাধীনতা আন্দোলনত জঁপিয়াই পৰিছিল স্কুলীয়া জীৱনৰ পৰাই কমলা নেহেৰু অৰ্থাৎ জৱাহৰলাল নেহৰুৰ পত্নী ঢলি পৰোঁতে সাউতকৈ তেওঁ ধলি পৰা মহিলাগৰাকীক কমলা নেহৰুক উঠালে উঠাই তেওঁ তেওঁৰ তত্বাৱধানত কমলা নেহৰুক হস্পিটেললৈ লৈ যোৱা হ'ল আৰু তেতিয়াৰ পৰাই কমলা নেহেৰু ঘনিষ্ঠ হ'ল ফিৰোজ গান্ধী আৰু সমান্তৰালকৈ ঘনিষ্ঠ হ'ল নেহেৰু পৰিয়ালৰ আৰু তাৰপিছত যেতিয়া কমলা নেহৰু যক্ষ্মা ৰোগত ভুগিছিল আৰু যক্ষ্মাৰ চিকিৎসা কৰিবলৈ ফ্ৰান্সলৈ গৈছিলে ফিৰোজ গান্ধী লগতে গৈছিলে শুশ্ৰূষা কৰিবলৈ আৰু ঊনৈছশ পঁয়ত্ৰিছ চনমানত মই যদি ভুল কৰা নাই ঊনৈছশ পঁয়ত্ৰিছ চনমানত কমলা নেহৰুৰ মৃত্যু হ'ল কমলাল নেহৰু মৃত্যুৰ পিছত ইন্দিৰা গান্ধী বিলাতলৈ গ'ল ইংলেণ্ডলৈ গ'ল উচ্চ শিক্ষা গ্ৰহণ কৰিবলৈ অক্সফৰ্ড বিশ্ববিদ্যালয়ত ফেৰোজ গান্ধীও গ'ল যদিওবা তেওঁ অক্সফৰ্ড বিশ্ববিদ্যালয়ত উচ্চ শিক্ষা গ্ৰহণ কৰা নাছিলে তেওঁ বিভিন্ন কিতাপত লিখামতে তেওঁ কোনোবা এটা মটৰ কোম্পানীত গাড়ী নিৰ্মাণ প্ৰতিষ্ঠানত এপেৰেণ্টিছ শ্বিফ্ট কৰিছিল বুলি বিভিন্নজনে ক'ব খোজে ইংলেণ্ডতে ফেৰোজ গান্ধী আৰু ইন্দিৰা গান্ধীৰ বন্ধুত্বপূৰ্ণ সম্পৰ্ক গঢ়ি উঠিল সেই বন্ধুত্বপূৰ্ণ সম্পৰ্ক প্ৰেমৰ সম্পৰ্কলৈ ৰূপান্তৰ হ'ল ঊনৈছশ বিয়াল্লিছ চনত ভাৰতবৰ্ষত এলাহাবাদত হিন্দু কাশ্মীৰী হিন্দু ইন্দিৰা গান্ধী আৰু যুৰাষ্ট্ৰাজ ধৰ্মৰ ফিৰোজ গান্ধীৰ কাশ্মীৰী হিন্দু ইন্দিৰা নেহেৰুৰ আৰু জোৰাষ্ট্ৰাজ ধৰ্মৰ ফিৰোজ গান্ধীৰ বিবাহ হ'ল আৰু সেই বিবাহ সম্পূৰ্ণ বৈদিক ৰীতি নীতিৰে হ'ল আৰু সেই বিবাহৰ ভিডিঅ' ৰেকৰ্ডিং উপলব উপলব্ধ আৰু সম্ভৱতঃ সেইখনেই ভাৰতবৰ্ষৰ প্ৰথম বিবাহ যিখন বিবাহৰ ভিডিঅ' ৰেকৰ্ডিং কৰা হৈছিল তাৰপিছত বিয়াল্লিছ চনত বিবাহ হোৱাৰ পিছত তিয়াল্লিছ চনত ৰাজীৱ গান্ধীৰ জন্ম হ'ল পঞ্চল্লিছ চনত সঞ্জয় গান্ধীৰ জন্ম হ'ল সঞ্জয় গান্ধীৰ তিয়াল্লিছ চনত জন্ম ৰাজীৱ গান্ধীৰ বিয়াল্লিছ চনত জন্ম ৰাজীৱ গান্ধী ষাঠিৰ দশকৰ মাজভাগত ইংলেণ্ডলৈ গ'ল উচ্চ শিক্ষা গ্ৰহণ কৰিবলৈ সেই সময়ত ইটালীৰ পৰা ইংৰাজীৰ শিক্ষা গ্ৰহণ কৰিবলৈ অক্সফৰ্ডৰ সমীপৰ এখন ইংৰাজী শিকোৱা স্কুলত ইংৰাজীৰ শিক্ষা গ্ৰহণ কৰিবলৈ ছোনিয়া গান্ধী আহিল ইটালীৰ পৰা ছোনিয়া গান্ধী আৰু ৰাজীৱ গান্ধীৰ সাক্ষাৎ হ'ল দেখা সাক্ষাৎ হ'ল এখন ৰেষ্টুৰেণ্টত অক্সফৰ্ডৰ আৰু তেওঁলোকৰ মাজত প্ৰেমৰ সম্পৰ্ক গঢ়ি উঠিল আৰু ঊনৈছশ সাতষষ্ঠি চনত দিল্লীত প্ৰধানমন্ত্ৰীৰ বাসগৃহত ইন্দিৰা গান্ধীৰ উপস্থিতিত খ্ৰীষ্টান ছিয়া গান্ধী আৰু ৰাজীৱ গান্ধীৰ বিবাহ হ'ল বৈদিক নিয়ম মতে আৰু সঞ্জয় গান্ধীৰ মৃত্যু হ'ল ষাঠি দশকৰ শেষৰ পিনে সঞ্জয় কিন্তু আৰম্ভণিৰ পৰাই মূলতঃ ইন্দিৰা ৰাহুল গান ৰাজীৱ গান্ধী আৰু সঞ্জয় গান্ধী মাতৃৰ সৈতে আছিলে পিতৃ যদিও ধৰ্ম তেওঁলোকে গ্ৰহণ কৰিছিল কিন্তু মাত পিতৃ যদিও তেওঁলোকে উপাধি গ্ৰহণ কৰিছিল কিন্তু তেওঁলোকে ধৰ্ম মাতৃৰ পৰা গ্ৰহণ কৰিছিল সচৰাচৰ পুৰুষ প্ৰধান সমাজত পিতৃৰ উপাধি বা পিতৃ ধৰ্মই গ্ৰহণ কৰা পৰিলক্ষিত হয় সন্তানে কিন্তু ৰাজীৱ গান্ধী আৰু সঞ্জয় গান্ধীৰ বেলিকা তেওঁলোকে মাতৃৰ ধৰ্ম গ্ৰহণ কৰিছিল আৰু পিতৃৰ উপাধি গ্ৰহণ কৰিছিল পিতৃ সঞ্জয় ফিৰোজ গান্ধীয়ে কিন্তু কেতিয়াও হিন্দু ধৰ্মলৈ ধৰ্মান্তৰিত হোৱা নাছিলে ষাঠিৰ দশকত তেওঁৰ মৃত্যু হ'ল ফিৰোজ গান্ধীৰ বিষয়ে অন্য এদিন ভালকৈ বিশ্লেষণ আগবঢ়াম পুনৰ আমি ৰাজীৱ গান্ধীৰ প্ৰসংগলৈ আহিছোঁ ঊনৈছশ সাতষষ্ঠি চনৰ আঠষষ্ঠি চনত বিবাহপাশত দুয়োগৰাকী আৱদ্ধ হ'ল ছোনিয়া গান্ধী আৰু ৰাজীৱ গান্ধী ঊনৈছশ বাসত্তৰ চনত ৰাহুল গান্ধীৰ জন্ম হ'ল তেসত্তৰ চনত ঊনৈছ ছোনিয়া প্ৰিয়ংকা গান্ধীৰ জন্ম হ'ল আৰু ৰাহুল গান্ধীয়ে পিতৃৰ পৰা গান্ধী উপাধিটো ল'লে আৰু সেইধৰণেই তেওঁ গান্ধী উপাধিটো পালে অৰ্থাৎ জৱাহৰলাল নেহৰুৰ জীয়ৰী ইন্দিৰা গান্ধী ইন্দিৰা গান্ধীৰ পুত্ৰ ৰাজীৱ গান্ধী ৰাজীৱ গান্ধীৰ পুত্ৰ ৰাহুল গান্ধী আৰু সেই তাৰ পৰাই তেওঁ গান্ধী উপাধিটো পালে বিভিন্নজনে ক'ব খোজে পীয়ুষ গান্ধী মুছলমান সম্প্ৰদায় পীয়ুষ গান্ধী মুছলমান সম্প্ৰদায়ৰ নহয় তেওঁ জোৰাষ্ট্ৰাজ ধৰ্মৰ ইছলাম ধৰ্মৰ তেওঁ ব্যক্তি নাছিলে তেওঁ যৌৰাষ্ট্ৰ ধৰ্মৰ ব্যক্তি আছিলে হিন্দু ধৰ্মলৈ ধৰ্মান্তৰ হোৱা নাছিল কিন্তু ফিৰোজ গান্ধীৰ ইন্দিৰা গান্ধীৰ সৈতে বিবাহ বৈদিক নিয়মত অনুষ্ঠিত হৈছিল আৰু সমান্তৰালকৈ ছোনিয়া গান্ধী আৰু ৰাজীৱ গান্ধীৰ নিয়মো বিবাহো বৈদিক নীতি নিয়মৰ মাজেদি অনুষ্ঠিত হৈছিল সেয়া হৈছে ৰাহুল গান্ধীৰ বংশ পৰিক্ৰমা ৰাহুল গান্ধীৰ বংশ পৰিক্ৰমা আৰু জহৰালে জৱাহৰলাল নেহেৰু এগৰাকী কাশ্মীৰ পণ্ডিত তেওঁৰ পিতৃ মতিলাল নেহেৰু মতিলাল নেহৰুৰ পিতৃ গংগাধৰ নেহেৰু তেওঁলোকৰ পূৰ্বপুৰুষ সোতৰশ চনৰ পিছত কাশ্মীৰৰ পৰা স্থানান্তৰ হৈছিল দিল্লীলৈ আৰু দিল্লীত এটা নহৰৰ কিনাৰত তেওঁলোকে বসতি কৰিছিলে সেইকাৰণে তাৰ পিছৰ পৰাই তেওঁলোকে নেহেৰু উপাধিটো ল'ব ল'বলৈ আৰম্ভ কৰিলে তেওঁলোকৰ পূৰ্বপুৰুষৰ উপাধি নহৰৰ সমীপত বাস কৰাৰ কাৰণে তেওঁলোকে নেহেৰু তেওঁলোকক অন্য লোকে নেহৰু বুলি ক'বলৈ ল'লে নহৰৰ সমীপত বাস কৰাৰ কাৰণে আৰু তেতিয়াৰ পৰাই তেওঁলোকে নেহেৰু উপাধিটো গ্ৰহণ কৰিবলৈ ল'লে তেওঁলোকৰ মূল উপাধি কল কল কাশ্মীৰী পণ্ডিতসকলৰ উপাধি সোতৰশ চনমানৰ আগলৈকে তেওঁলোকৰ পূৰ্বপুৰুষ কাশ্মীৰতে আছিল তেওঁলোকৰ পূৰ্বপুৰুষ এগৰাকীৰ নাম যিগৰাকী কাশ্মীৰৰ পৰা দিল্লীলৈ স্থানান্তৰ হৈছিল তেওঁৰ নাম ৰাজা কৌল মোৰ যিমান দূৰ মনত আছে তেওঁৰ নাম ৰাজা কৌল কৌল কাশ্মীৰী পণ্ডিত অৰ্থাৎ কাশ্ম জৱাহৰলাল নেহৰু এগৰাকী কাশ্মীৰী পণ্ডিত আছিলে ইন্দিৰা গান্ধী কাশ্মীৰী পণ্ডিত বিবাহ হ'ল দোৰাষ্ট ধৰ্মৰ ফিৰোজ গান্ধীলৈ সেই বিবাহসূত্ৰে সঞ্জয়ৰ ৰাজীৱৰ জন্ম হ'ল ৰাজীৱে মাতৃ ধৰ্ম গ্ৰহণ কৰিলে পিতৃৰ উপাধি গ্ৰহণ কৰিলে ৰাজীৱৰ পুত্ৰ ৰাহুল ৰাহুলে পিতৃৰ ধৰ্ম আৰু উপাধি দুয়োটাই গ্ৰহণ কৰিলে এয়া আছিল ৰাহুল গান্ধীৰ বংশ পৰিক্ৰমা যিহেতু তেওঁৰ ডি এন এৰ পৰীক্ষা বিচাৰ পৰীক্ষা কৰাৰ দাবী এগৰাকী কেৰেলাৰ ৰাজনীতিবিদ উখাপন কৰিলে সেই দাবীৰাত ধৰি আমি তেওঁৰ বংশ পৰিক্ৰমাৰ কিছু বিশ্লেষণ আগবঢ়ালোঁ বিগত সময়তো এই বিশ্লেষণ আগবঢ়াইছোঁ কেৰেলাৰ চি ই অ'গৰাকীয়ে কি সিদ্ধান্ত গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব কিন্তু কেৰেলাৰ এজন ৰাজনীতিকৰ দাবীত কেতিয়াও ৰাহুল গান্ধীৰ ডি এন এ পৰীক্ষা হ'ব নোৱাৰে অসম্ভৱ ডি এন এ পৰীক্ষাৰ দীঘল এক জটিল এক আইনী প্ৰক্ৰিয়া আছে আৰু ডি এন এ পৰীক্ষাৰ কাৰণে যিগৰাকী ব্যক্তিৰ ডি এন এ পৰীক্ষা কৰা হয় তেওঁলোক তেওঁ সহমত পোষণ কৰিব লাগিব ডি এন এ পৰীক্ষাৰ একেবাৰে ৰুল আউট কৰিব পাৰি এয়া অসম্ভৱ কথা কিন্তু কেৰেলা সদৃঢ় এখন ৰাজ্য যিখন ৰাজ্যত প্ৰায় নিৰান্নব্বৈৰ পৰা এশ শতাংশ শিক্ষিত লোক বুলি ধৰা হয় কেৰালা সদৃশ এখন ৰাজ্য যিখন ৰাজ্যত সচেতন লোকসকল থাকে বুলি ধৰা হয় ৰাজনৈতিকভাৱে সচেতন ব্যক্তিসকল কেৰেলাত থাকে বুলি ধৰা হয় তেনে এখন ৰাজ্যৰ পৰা নিৰ্বাচনৰ সমূহ নিৰ্বাচনৰ সময়ত এনেধৰণৰ বক্তব্যবোৰ আহিছে সমগ্ৰ ভাৰতবৰ্ষত বিভিন্ন ৰাজনীতিবিদে বিভিন্ন মন্তব্য কৰি আছে আক্ৰোশমূলক মন্তব্য কৰিছে হেইট স্পিচ দিছে ক'ব নলগীয়া কথা ক কথা কৈছে ব্যক্তিগত আক্ৰমণ কৰিছে ইটিকিং কৰিছে তুচ্ছতাছিল্য কৰিছে সকলো কৰিছে আৰু সেই পৰি সেই এই ব্যাধিটোৱে এই ৰাজনৈতিক ব্য ৰাজনৈতিক ব্যাধিটোৱে কেৰেলাকো স্পৰ্শ কৰিছে এই ৰাজনৈতিক ব্যাধিৰ পৰা কেৰেলাও মুক্ত নোহোৱা যেন পৰিলক্ষিত হৈছে কাৰণ কেৰেলাৰ পৰা এজন ৰাজনীতিবিদে এনেধৰণৰ মন্তব্য কৰিছে যি কি নহওক এই মন্তব্য আগ ধৰি আমি ৰাহুল গান্ধীৰ বংশ পৰিক্ৰমাৰ কিছু বিশ্লেষণ আগবঢ়ালোঁ এই যি বিশ্লেষণ এই বিশ্লেষণৰ আমাৰ উৎস হৈছে চ'ৰ্চ হৈছে বিভিন্ন গ্ৰন্থ বিভিন্ন সাংবাদিকে কমি কল কমি কাপোৰকে ধৰি বিভিন্ন সাংবাদিকে বা বিভিন্ন ৰাজনৈতিক বিশ্লেষকে বিভিন্ন সময়ত লিখা গ্ৰন্থসমূহৰ আঁত ধৰি আমি এই বিশ্লেষণ আগবঢ়াইছোঁ কমেণ্ট ছেকশ্যনত সেই গ্ৰন্থসমূহৰ নাম আমি লিখি দিম আপোনালোকেও সেই গ্ৰন্থসমূহ পঢ়িব পাৰে সেই গ্ৰন্থসমূহ পঢ়িলে পঢ়িলে গান্ধী নেহৰু পৰিয়ালৰ বিভিন্ন কথা জনা যায় বা তেওঁলোকৰ জীৱনৰ বিভিন্ন কথা জনা যায় আৰু সেই গ্ৰন্থসমূহৰ আঁত ধৰি আমি এই বিশ্লেষণ আগবঢ়ালৈ বিশ্লেষণ কেনে পালে জনাব সমান্তৰালকৈ ৰাজনৈতিক নেতাসমূহৰ এনেধৰণৰ মন্তব্যসমূহে কেনেদৰে আপোনাক প্ৰভাৱিত কৰে সেই সন্দৰ্ভতো মন্তব্য কৰিব আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি কেৱল এই বাতৰি নহয় দেশ বিশ্ব ৰাজ্যৰ সকলো বা বাতৰিৰ বাবে চাই থাকিব নিউজ এটিন অসম নৰ্থ ইষ্ট ধন্যবাদ